हेलो स्टूडेंट्स, आज वीडियो तो आमी डायलेक्ट्रिक्स एंड पोलराइजेशन ये टॉपिक तो आलोचना करें। सो प्रथम चाहूँ डायलेक्ट्रिक्स माने कि डायलेक्ट्रिक माने कि हल जाए इलेक्ट्रिक इन्सुलेटर दैट कैन बी पोलराइज्ड बाय एन एप्लाइड इलेक्ट्रिक फील्ड। इन्सुलेटर माने कि जाना जीवन बस्तुर मजेद कि इलेक्ट्रिसिटी पास न সেইবিলাকক আমি ইলেক্ট্রিক ইনসুলেটর বুলি কও। সো তো ডাইলেকট্রিক মানে হল হেইবোৰ ইলেক্ট্রিক ইনসুলেটর যিবোৰ ইলেক্ট্রিক ফিল্ডত ৰাখিলে পোলারাইজ হয়। পোলারাইজ হোৱাৰ মানে হল যে হেই টাইপ হেই ইনসুলেটরটোৰ ভিতৰত কি হ'ব, ডাইপোল মোমেন্ট ইনডিউস হ'ব। ডাইপোল মোমেন্ট কোনে ইনডিউস কৰিব, ইলেক্ট্রিক ফিল্ডে। সো আমি অকণমান পিছতে এই বস্তুটো অতি ভালকৈ গম পাম যে কেনেকৈ পোলারাইজ করে কেনেকৈ ডাইপোল মোমেন্ট ইনডিউস হয়। সো সেই বস্তুটো শিকিবৰ কাৰণে আমি অকণমান মলিকুলাৰ লেভেলত যাব লাগিব যে ডাইলেক্ট্রিকৰ বা ইনসুলেটৰৰ মলিকুলবিলাক কেনেকৈ থাকে সেইটো আমি জানিব লাগিব। সো তোমালোকে জানা যে মলিকুলবিলাক দুই ধৰণৰ থাকে, এটাক আমি কি বুলি কওঁ নন পোলাৰ মলিকুল আৰু এটা হ'ল কি পোলাৰ মলিকুল। নন পোলাৰ মলিকুল কোনবিলাক, নন পোলাৰ মলিকুল হ'ল যিবিলাকৰ কি নাথাকে, ইলেক্ট্ৰিক ডাইপল নাথাকে। এইবোৰ হয়তো কেমিষ্ট্ৰিত নিশ্চয় পাইছা তোমালোকে, যদি কোনো পাৰ্মানেণ্ট ইলেক্ট্ৰিক ডাইপল নাথাকে তাক আমি কি বুলি কওঁ, নন পোলাৰ মলিকুল। হাইড্ৰজেন অক্সিজেন এইবিলাক আছিল আমাৰ নন পোলাৰ মলিকুলৰ এক্সাম্পল। সো নন পোলাৰ মলিকুলত কি থাকে, পজিটিভ চাৰ্জ আৰু নেগেটিভ চাৰ্জৰ চেণ্টাৰটো ছেম হয়, তো সিহঁতৰ মাজত কোনো ধৰণৰ ডিষ্টেঞ্চ নাথাকে। যদি কোনো ধৰণৰ ডিষ্টেঞ্চ নাথাকে তেনেহ'লে ইয়াৰ ডাইপল মোমেণ্ট আমি যিটো ফৰ্মুলা জানো কিউ ইন টু ডি, সেইটো যদি এপ্লাই কৰা ডিৰ জেগাত কি হ'ব, পজিটিভ আৰু নেগেটিভ চাৰ্জৰ মাজত কোনো ডিষ্টেঞ্চে নাই, ডি ইকুৱেল টু জিৰ' হ'ব। গতিকে প্ৰতিটো মলিকুলৰ ডাইপল মোমেণ্ট কি হ'ব, জিৰ' হ'ব। তো এইটো আছিল আমাৰ নন পোলাৰ মলিকুল। আৰু পোলাৰ মলিকুল কোনবিলাক আছিলে, ধৰা হাইড্ৰক্লৰিক এচিড এইচ টু অ', এইবিলাক আছিলে আমাৰ পোলাৰ মলিকুল। পোলাৰ মলিকুলত কি হয়, পজিটিভ চাৰ্জ আৰু নেগেটিভ চাৰ্জৰ মাজত অকণমান ডিষ্টেঞ্চ থাকে, পজিটিভ চাৰ্জ আৰু নেগেটিভ চাৰ্জ একেলগে নাথাকে। যদি একেলগে নাথাকে তেনেহ'লে ইহঁতৰ কি থাকিব, এটা এইটো জিৰ' নহয়, যিহেতু ডিৰ ভেলু জিৰ' নহয়, কিউৰ ভেলু জিৰ' নহয়। তো ইহঁতৰ কি থাকে, প্ৰতিটো মলিকুলৰ কি থাকে, পাৰ্মানেণ্ট ডাইপল মোমেণ্ট থাকে। এতিয়া আমি চাম যে ডাইলেক্ট্ৰিক এটা যদি আমি ইলেক্ট্ৰিক ফিল্ডত ৰাখোঁ তেতিয়া কি হয়। প্ৰথমতে আমি নন পোলাৰ মলিকুলৰ ডাইলেক্ট্ৰিক কনচিডাৰ কৰিম। সো ধৰা এটা নন পোলাৰ মলিকুলৰ ডাইলেক্ট্ৰিক আছে, এইটো আছে। সো ইয়াতে যিমানবিলাক মলিকুল থাকিব, মলিকুলবিলাক কেনেকৈ থাকিব, পজিটিভ আৰু নেগেটিভ একেলগে থাকিব, যদি আমি কোনো এক্সটাৰ্নেল ফিল্ড ইয়াতে নিদিওঁ। ফলত আমি টোটেল ডাইপল মোমেণ্টটো কিমান পাম, জিৰ' পাম। এতিয়া ইয়াতে যদি আমি ইলেক্ট্ৰিক ফিল্ড এটা ইলেক্ট্ৰিক ফিল্ড এটা এপ্লাই কৰোঁ তেতিয়া কি হ'ব। সো ধৰা আমি এইটো ডাইৰেকশ্যনত কি এপ্লাই কৰিছোঁ, এটা এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিছোঁ। ফিল্ড এপ্লাই কৰাৰ লগে লগে পজিটিভ চাৰ্জটো কি কৰিব, ফিল্ডে নিজৰ দিশত টানিব আৰু নেগেটিভ চাৰ্জটোক অপজিট দিশত ঠেলিব, সেইটো জানাই। ফলত কি হ'ব যে মলিকুলটোৱে এনেকুৱা এটা শ্বেপ ল'ব, এইফালে কি থাকিব নেগেটিভ, এইফালে কি থাকিব পজিটিভ। কাৰণ জানাই যে এই পজিটিভ চাৰ্জটো যদি কিউ হয় ইয়াৰ ওপৰত কি হ'ব, কিউ ই এমাউণ্টৰ ফ'ৰ্চ পৰিব, আৰু ইয়াৰ ওপৰতো কিউ ই এমাউণ্টৰ ফ'ৰ্চ পৰিব। ইয়াৰ ওপৰত পৰিব এইটো ডাইৰেকশ্যনত আৰু ইয়াৰ ওপৰত ফ'ৰ্চ পৰিব এইটো ডাইৰেকশ্যনত। আৰু যেতিয়া এই ইলেক্ট্ৰিক ফ'ৰ্চটো মলিকুলৰ ৰেষ্টৰিং ফ'ৰ্চৰ সমান হ'ব তেতিয়া এইটো এটা ইকুইলিব্ৰিয়ামত ষ্টেটত আহি যাব। সো সেনেকৈ এইটো আমি কেনেকুৱা পাম, এইটো আমি এনেকুৱা পাম,
এই মলিকুলটো আমাৰ এনেকুৱা হৈ যাব। সো প্ৰতিটো মলিকুলে কি কৰিব, এটা ডাইপল মোমেন্ট ডেভেলপ কৰিব। এতিয়া আমি যদি গোটেইকেইটা ডাইপল আৰু ডাইপল মোমেন্টৰ ডাইৰেকশ্যন এইপিনে থাকিব, এতিয়া আমি যদি গোটেইকেইটা মলিকুলৰ ডাইপল মোমেন্টৰ আমি চাম লওঁ, তেনেহ'লে এইবাৰ কিন্তু আমাৰ নেট ডাইপল মোমেন্ট জিৰ' নহয়। সো আমি কি দেখা পালোঁ, যে ইলেক্ট্ৰিক ফিল্ডৰ প্ৰেজেন্সত কি হৈছে, যে ইলেক্ট্ৰিক ফিল্ডৰ প্ৰেজেন্সত এই ডাইলেক্ট্ৰিকৰ যিটো টুকুৰা আমি লৈছিলোঁ, সেইটো এটা কি কৰিছে, এটা ডাইপল মোমেন্ট ইনডিউচ কৰিছে। আৰু ডাইপল মোমেন্টৰ ডাইৰেকশ্যন কোনপিনে, ইলেক্ট্ৰিক ফিল্ডৰ পিনে। তো যিহেতু ইয়াতে ডাইপল মোমেন্ট ইনডিউচ হৈছে, আমি কি কৰিম, কি বুলি ক'ম, যে ডাইলেক্ট্ৰিকটো পলাৰাইজ হৈছে, ডাইলেক্ট্ৰিক ইজ পলাৰাইজড। তো বুজি পালা যে পলাৰ মলিকুলৰে যদি এটা ডাইলেক্ট্ৰিক গঠিত হয়, সেই ডাইলেক্ট্ৰিকটো কেনেকৈ পলাৰাইজ হয়, যে ইলেক্ট্ৰিক ফিল্ডে পজিটিভ চাৰ্জটোক নিজৰ পিনে আৰু নেগেটিভ চাৰ্জটোক অপজিট ডাইৰেকশ্যনত এটা ফ'ৰ্চ দিব, ফলত এনেকৈ আমাৰ প্ৰতিটো মলিকুলৰ আমি কি পাম, এটা এটা ডাইপল মোমেণ্ট পাম। এণ্ড এজ এ ৰিজাল্ট আমি গোটেই টুকুৰাটোৰ আমি এটা ডাইপল মোমেণ্ট পাম। এতিয়া আমি চাম যে পলাৰ মলিকুলৰ ক্ষেত্ৰত কেনেকৈ ডাইপল মোমেণ্ট ইনডিউচ হ'ব। সো পলাৰ মলিকুলৰ কি হয়, প্ৰতিটো মলিকুলৰ কি থাকে, ডাইপল মোমেণ্ট থাকে। কিন্তু থাৰ্মেল এনাৰ্জিৰ কাৰণে মলিকুলবিলাক ৰেণ্ডমলি অৰিয়েণ্ট হয়। ৰেণ্ডমলি অৰিয়েণ্ট মানে মানে প্ৰত্যেকটো মলিকুল বেলেগ বেলেগ ডাইৰেকশ্যনত থাকে। যদি এটা এনেকৈ আছে, এটা এনেকৈ হয়তো থাকিব, হয়তো কোনোবা এটা এনেকৈ থাকিব, কোনোবা এটা হয়তো এনেকৈ থাকিব, মানে কোনোবা এটা হয়তো এনেকৈ থাকিব। তো চোৱা, আমি যদি এই মলিকুলবিলাকৰ ডাইপল মোমেণ্টৰ ডাইৰেকশ্যন চাওঁ, ডাইৰেকশ্যনবিলাক কি হ'ব, কমপ্লিটলি ৰেণ্ডম হ'ব। সো এই ডাইপল মোমেণ্টবিলাকৰ ডাইৰেকশ্যন ৰেণ্ডম হোৱাৰ কাৰণে দেখা যায় যে তুমি যদি প্ৰত্যেকটো মলিকুলৰ ডাইপল মোমেণ্ট লোৱা আৰু যদি ভেক্টৰিয়েলি যোগ কৰি গৈ থকা, ইহঁতৰ যিটো যোগফল সেইটো কি ওলায়, জিৰ' ওলায়। সো যদিও প্ৰতিটো মলিকুলৰ ডাইপল মোমেণ্ট থাকে, কিন্তু তুমি যদি একেলগে সেই গোটেই চেম্পলটো কনচিডাৰ কৰা, এই ডাইলেক্ট্ৰিকৰ টুকুৰাটো কনচিডাৰ কৰা, ইয়াৰ মাজত থকা, তেনেহ'লে আমি টোটেল ডাইপল মোমেণ্ট আমাৰ কিমান আহিব, জিৰ' আহিব। আৰু যেতিয়া তুমি এটা ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিবা এইটো ডাইৰেকশ্যনত, ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰাৰ লগে লগে ইলেক্ট্ৰিক ফিল্ডে কি বিচাৰে, ডাইপল এটাক সদায় ষ্টেবল ইকুইলিব্ৰিয়ামত আনিব বিচাৰে। অৰ্থাৎ ইলেক্ট্ৰিক ফিল্ডৰ যিটো ডাইৰেকশ্যন হয়, ডাইপলটোৰ ডাইৰেকশ্যনো সেই ডাইপল মোমেণ্টৰ ডাইৰেকশ্যনো সেইপিনে আনিব বিচাৰে। সো ইলেক্ট্ৰিক ফিল্ড দিয়াৰ লগে লগে কি কৰিব, তেতিয়া তোমাৰ অৰিয়েণ্টেশ্যনটো এনেকুৱা হৈ যাব, এই মলিকুলটো কি কৰিব, অকণমান ফিল্ডৰ পিনে কৰিব, এইটোকো কি কৰিব, এনেকৈ ঘূৰাব, ঘূৰাই এনেকৈ ফিল্ডৰ পিনে কৰিব, ইটোতো আছে এই ফিল্ডৰ পিনে, তাৰপিছত এইটোকো হয়তো ঘূৰাব ফিল্ডৰ পিনে অকণমান। সো এইবাৰ আমি ডাইপল মোমেণ্টবিলাক এনেকৈ পাম। চোৱা, যিহেতু থাৰ্মেল এনাৰ্জি থাকিবই, থাৰ্মেল এনাৰ্জিয়ে কি বিচাৰিব, সেই ডাইপলটোক আকৌ ৰেণ্ডম কৰিব বিচাৰিব, তাৰমানে যি টি ডাইৰেকশ্যনত ল'ব বিচাৰিব, আৰু ইলেক্ট্ৰিক ফিল্ডে কি কৰিব, ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনত অৰিয়েণ্ট কৰাব বিচাৰিব। এই থাৰ্মেল এনাৰ্জি থকাৰ কাৰণে গোটেইকেইটা ডাইপল কি হ'ব, কি হ'ব, মানে একজেক্টলি ফিল্ডৰ ডাইৰেকশ্যনত নহ'বও পাৰে। সো যিয়ে নহওক, এইবাৰ তুমি চোৱা, যিহেতু মেক্সিমাম ডাইপল মোমেণ্টৰ ডাইৰেকশ্যন ফিল্ডৰ দিশত হৈ থাকিব, এইবাৰ দেখা যায়, এইবাৰ তুমি যদি নেট ডাইপল মোমেণ্ট কেলকুলেট কৰা, এইবাৰ কিন্তু জিৰ' নহয়। এইবাৰ আমি কি পাম, ইলেক্ট্ৰিক ফিল্ডৰ দিশত এটা কি পাম, নেট ডাইপল মোমেণ্ট পাম। এই দুই ক্ষেত্ৰতে এটা বস্তু দেখা যায়, তুমি ইলেক্ট্ৰিক ফিল্ডৰ ভেলু যদি বঢ়াই গৈ থাকা, দেখা যায় যে নেট ডাইপল মোমেণ্টৰ ভেলু বাঢ়ে।
সো এটা তুমি অকণমান চিন্তা কৰিলে বস্তুটো বুজি পাবা। কাৰণ তুমি ইয়াতে যদি ইলেক্ট্ৰিক ফিল্ড বঢ়োৱা, ডাইপুলবিলাকৰ ডাইপুলটোৰ যিটো লেংথ লেংথ কি হৈ থাকিব, বাঢ়ি থাকিব। কাৰণ ইলেক্ট্ৰিক ফিল্ড বঢ়োৱাৰ লগে লগে চাৰ্জ দুটাত পৰা ফ'ৰ্চৰ ভেলুও বেছি হ'ব আৰু ডাইপুলটোৰ বেছিকৈ ষ্ট্ৰেটছ হ'ব, ফলত প্ৰতিটো ডাইপুলৰ ডিৰ ভেলু কি হ'ব, বাঢ়ি যাব। ডিৰ ভেলু বাঢ়াৰ লগে লগে যিহেতু পি ইকুৱেল টু কিউ ইন টু ডি, পিৰ ভেলু কি হ'ব, বাঢ়িব। যেতিয়া প্ৰতিটো মলিকুলৰ ডাইপুল মুমেণ্ট বাঢ়িব তেতিয়া নেট ডাইপুল মুমেণ্টটো বাঢ়িব। আৰু ইয়াতে কি হ'ব, ইলেক্ট্ৰিক ফিল্ডৰ ষ্ট্ৰেংথ তুমি যিমান বঢ়াবা সিমানে ডাইপুলবিলাক কি হ'ব, ইলেক্ট্ৰিক ফিল্ডৰ দিশত বেছিকৈ অৰিয়েণ্ট হ'ব, ফলত আমাৰ নেট ডাইপুল মুমেণ্টটো কি হ'ব, বাঢ়ি গৈ থাকিব। এতিয়া আমি এটা কোৱান্টিটি ডিফাইন কৰিম যাক কোৱা হ'ব পোলাৰাইজেশ্যন। পোলাৰাইজেশ্যন মানে হ'ল যে ইলেক্ট্ৰিক ফিল্ডত, চ' আমি কি পালোঁ যে পোলাৰে হওক নাইবা নন পোলাৰ মলিকুলে হওক, যদি আমি ইলেক্ট্ৰিক ফিল্ডত ৰাখোঁ তেতিয়া তাতে এটা কি হয়, এটা নেট ডাইপুল মুমেণ্ট ইণ্ডিউচ হয়। এতিয়া সেই ডাইপুল মুমেণ্টটো যদি আমি পাৰ ইউনিট ভলিউম লওঁ, তাৰমানে আমি ডাইপুল মুমেণ্টটোক যদি ডাইলেক্ট্ৰিকৰ ভলিউমৰে ডিভাইড কৰি দিওঁ, যিটো কোৱান্টিটি পোৱা যায় সেইটো কোৱান্টিটিকে কি বুলি কয়, পোলাৰাইজেশ্যন বুলি কয়। আৰু লিনিয়াৰ আইচট্ৰপিক ডাইলেক্ট্ৰিকৰ কাৰণে, লিনিয়াৰ আইচট্ৰপিক ডাইলেক্ট্ৰিকৰ কাৰণে কি হয়, এই পোলাৰাইজেশ্যনটো এক্সটাৰ্নেল ফিল্ডৰ ডাইৰেক্টলি প্ৰপৰ্চনেল হয়। লিনিয়াৰ আইচট্ৰপিক ডাইলেক্ট্ৰিক আচলতে সেইবিলাক ডাইলেক্ট্ৰিকক কোৱা হয় যিবিলাক ডাইলেক্ট্ৰিকত এই কণ্ডিশ্যনটো মানি চলে। এইটো আমি এনেকৈ লিখিব পাৰিম, যদি তুমি প্ৰপৰ্চনেল চাইনটো গুচাই দিয়া ইয়াত এটা কি লিখিব লাগিব, এটা কনষ্টেণ্ট লিখিব লাগিব। ইয়াতে আমি কনষ্টেণ্টটো গ্ৰীক লেটাৰ কাই আখৰেৰে লিখোঁ, লগতে ছাবস্ক্ৰিপ্ট ই দি দিওঁ, ইনটু এক্সটাৰ্নেল ফিল্ড। ইয়াতে এই কোৱান্টিটিটো কোৱা হয় ইলেক্ট্ৰিক সাসেপ্টিবিলিটি অফ দ্য ডাইপুল। সো ইলেকট্রিক সাসেপ্টিবিলিটির যে ফিজিক্যাল সিগনিফিকেন্স এইটো এই ইকুয়েশনটোর পরাই বুঝি পাইছা, ডাইলেকট্রিক এটার ইলেকট্রিক সাসেপ্টিবিলিটি যিমান বেশি হব ডাইলেকট্রিকটোর পোলারাইজেশনও সিমানে কি হব, বেশি হব। এখানে আমি বুঝি পালো। এতিয়া চোৱা, আমি যদি ডাইলেকট্রিক এটা এনেকে ইলেক্ট্রিক ফিল্ডত রাখো, ইট মে বি পোলার অর মে বি নন পোলার, সো কি হয় ইয়াতে ডাইপুল মুমেন্ট ইন্ডিউস হয়। যেনেকে কি হব, ইলেকট্রিক ফিল্ডর দিকত ডাইপুল মুমেন্ট ইন্ডিউস হব। তেনেকুৱা মলিকুলৰ সংখ্যা কি থাকিব, মাত্র তিনি চারিটাই থাকিব নেকি, না থাকে, অসংখ্য মলিকুল থাকে আর সেইবিলাক বহুত ওচৰা ওচৰিকৈ থাকে। ফলত কি হয়, তুমি যদি মাজত এটা ভলিউম কনসিডার করা, সেই ভলিউমটোৰ ডাইপুল মুমেণ্ট কিমান হব, সাপোজ আমি ডেল্টা ভি ভলিউম লৈছো, তো ডেল্টা ভি ভলিউমৰ টোটাল ডাইপুল মুমেণ্ট কি হব, পি ইনটু ডেল ভি। এইটো ফৰ্মুলাৰ পৰা, এইটো ফৰ্মুলাৰ পৰা চোৱা, ডাইপুল মুমেণ্ট মানে কি, পোলাৰাইজেশ্যন ভেক্টৰ ইনটু ভলিউম। এতিয়া সেই যিটো ভলিউম তুমি ল'বা তাতে তুমি এইখিনি ডাইপুল মুমেণ্ট পালা, আৰু ভলিউমটোৰ মাজত টোটেল চাৰ্জ কিমান পাবা, যদি তুমি মাজভাগত লোৱা টোটেল চাৰ্জ সদায় কিমান হ'ব, কিউ ইকুৱেল টু জিৰ' হ'ব। কেনেকৈ জিৰ' হ'ব, চ' ধৰা ইয়াতে এটা ডাইপুল আছে, ইয়াতে এটা ডাইপুল আছে, ইয়াতে এটা ডাইপুল আছে, ইয়াতে এটা ডাইপুল আছে, চ' এইটো পজিটিভ, এইটো নেগেটিভ, এইটো পজিটিভ, এইটো নেগেটিভ। এতিয়া তুমি এনেকৈ যদি ভলিউম এটা লোৱা, সেই ভলিউমৰ ভিতৰত কি হৈছে, দুটা পজিটিভ আৰু দুটা নেগেটিভ চাৰ্জ আছে, গতিকে এই গোটেই ভলিউমটোৰ আমাৰ টোটেল চাৰ্জ কিমান হ'ব, জিৰ' হ'ব। চ' ইয়াতে আমি ডাঙৰ এটা ভলিউম লৈ জিৰ' বুলি দেখুৱাইছোঁ, যিহেতু ডাইপুলবিলাকৰ মাজত বিশেষ দূৰত্ব নাথাকে, ডাইপুলবিলাক বহুত ওচৰা ওচৰিকৈ থাকে, তুমি যদি একেবাৰে সৰু ভলিউমো লোৱা প্ৰেক্টিকেলি এটা ডাইলেক্ট্ৰিকৰ ভিতৰত, দেখা পাবা তাৰ মাজতো চাৰ্জ কিমান হ'ব, জিৰ' হ'ব, হয়নে? কিন্তু এই একদম ছাৰ্ফেচৰ গাতে যিবিলাক মলিকুল লাগি থাকিব সেইবিলাকৰ কি হ'ব চোৱা, এই যিখিনি পজিটিভ চাৰ্জ থাকিব একদম ছাৰ্ফেচত লাগি থকা, সেই পজিটিভ চাৰ্জখিনিক কিন্তু নিউট্ৰেলাইজ নকৰিব। ইয়াতে কি হৈছে, এইটো পজিটিভ চাৰ্জক এইটো নেগেটিভ চাৰ্জ, এইটো পজিটিভ চাৰ্জক এইটো নেগেটিভ চাৰ্জে কি কৰিছে, নিউট্ৰেলাইজ কৰিছে।
মাজভাগত তুমি ভিতরত যদি কোনো এটা জায়গাত তুমি ভলিউমটো কনসিডার করা। কিন্তু একেবারে সার্ফেসত যেবিলাক মলিকুল থাকিব সেইবিলাকক নিউট্রালাইজ করার কারণে এইপিনেতো আর কোনো মলিকুল নাই, গতিকে আমি কি দেখা পাম যে প্রেজেন্স অফ ইলেকট্রিক ফিল্ড যেতিয়া এনেকে ডাইইলেকট্রিক এটা পোলারাইজ হব দেখা যাব যে যেটো সার্ফেস ইলেকট্রিক ফিল্ডৰ দিশত আছে ইয়াতে আমি কি পাম এটা পজিটিভ চার্জৰ এটা লেয়ার পাম। তো এই ফালটো আমার কি হয়ে যাব পজিটিভলি চার্জ হয়ে যাব। আর আমি কলো যে ইয়াতে যেটো পজিটিভ চার্জ আছে তারে সার্ফেস চার্জ ডেনসিটি সিগমা পি বলি। একদরে অপোজিট সাইডত যেটো সার্ফেস থাকিব তাতে আমার কি চার্জ, তাতে আমি কি পাম নেগেটিভ চার্জৰ এটা লেয়ার পাম, কারণ এইকেইটা নেগেটিভ চার্জক নিউট্রালাইজ করার কারণে ইয়াতে আর কোনো চার্জ নাই, গতিকে এইটো ফল আমার কি হব অকমান নেগেটিভলি চার্জ হয়ে যাব। যেহেতু টোটাল চার্জ জিরো হব এইফালে যদি আমার সিগমা পি হয় এইফালে কিমান হব মাইনাস সিগমা পি চার্জ ডেন্সিটি। তো এই সার্ফেসত যিখিনি চার্জ একুমুলেট হব সেই চার্জখিনির কারণে আমি এইটো ডাইরেকশনত এটা কি পাম ইলেকট্রিক ফিল্ড পাম, যাক আমি কি বলি কও ইন্ডিউস ইলেকট্রিক ফিল্ড। তেনহলে ডাইইলেকট্রিকটোর ভিতরত টোটাল ইলেকট্রিক ফিল্ড কিমান হয়ে যাব এক্সটার্নাল ফিল্ড প্লাস ইন্ডিউস ফিল্ড। আর আমি যদি ম্যাগনিটিউড চাও যে সার্ফেসটোর ভিতর টোটাল ফিল্ডর ম্যাগনিটিউড আমি কিমান হব চাও এক্সটার্নাল ফিল্ডর পর আমি কি করিব লাগিব ইন্ডিউস ফিল্ডটো আমি মাইনাস করিব লাগিব। কিয় মাইনাস করিব লাগিব কারণ ইহত দুটা কি হয়ে আছে এটা আনটোর অপোজিট হয়ে আছে। সো আমি কন্ডাক্টরের ক্ষেত্রত আমি কি পাইছিলো এক্সটার্নাল ফিল্ড আর ইন্ডিউস ফিল্ডর ভ্যালু আমি সেম পাইছিলো, যার কারণে কন্ডাক্টরের ক্ষেত্রত আমার ইনসাইড দ্য কন্ডাক্টর টোটাল ফিল্ড কিমান হয়েছিল জিরো হয়েছিল। সো ইন্ডাক্টর কন্ডাক্টরত সেইটো বস্তু পসিবল আসলে এই কারণেই পসিবল আসলে যে কন্ডাক্টরত কি থাকে অসংখ্য ইলেকট্রন থাকে আর এক্সটার্নেল ফিল্ডর সমান হবর কারণে যিমানখিনি ইলেকট্রন এইটো সাইডত যাওয়ার প্রয়োজন সেই গোটেইখিনি ইলেকট্রন যাব পাৰিছিল, সেই কারণে কি হয়েছিল এক্সটার্নেল ফিল্ড আর ইন্ডিউসড ফিল্ড ইকুয়াল হয়েছিল। কিন্তু ডাইইলেকট্রিক এটাত সেইটো পসিবল নহয়। কিয় পসিবল নহয় কারণ ডাইইলেকট্রিকত কোনো ফ্রি চার্জ না থাকে, সেই কারণে যিমান মন যায় সিমান চার্জ ইফালে একুমুলেট হব নোৱাৰে। ইয়াত অকল কি হব যিবিলাক তোমার ডাইপল ইন্ডিউস হয়েছে সেই ডাইপলবিলাক সেই ডাইপলৰ কারণেহে দুই পিনে কি হব পাৰে চার্জ ইন্ডিউস হব পাৰে, যার সংখ্যা একদম লিমিটেড হয়। সেই কারণে ইয়াতে কি নহয় তোমার ইন্ডিউস ফিল্ডটো এক্সটার্নেল ফিল্ডৰ সমান হব নোৱাৰে। হল, তো আমি এখানে দেখা পালো কি হয় যে এক্সটার্নেল ফিল্ডত যদি তুমি ডাইপোল এটা রাখা ডাইপোলর ভিতরত কিন্তু ইলেকট্রিক ফিল্ডর ভ্যালু এক্সটার্নেল ফিল্ডতকৈ কম হয়, ইমানখিনি হয়। আর এখানে একটা কথা মনত রাখিবা যে এক্সটার্নেল ফিল্ড যিমান বেশি হব তোমার এই ইন্ডিউস হওয়া চার্জ ডেন্সিটিও সিমানে বেশি হব, তার মানে সিগমা পি ইজ ডাইরেক্টলি প্রপোর্শনাল টু এক্সটার্নেল ফিল্ড হয়। এইটো ইনফরমেশন আমার আমি পিছত ইউজ করিম যেতিয়া আমি ক্যাপাসিটর পড়িম, বুঝলে। সো এইখিনি বস্তু জানিলেই হব ডাইইলেকট্রিকর ক্ষেত্রত, আই হোপ বস্তুখিনি বুঝি পাইছা।